वैक्सीन को लेकर आशंका पैदा कर रहे हैं, अफवाहें फैला रहे हैं, वो भोले भाले भाई बहनों के जीवन के साथ बहुत बड़ा खिलवाड़ कर रहे हैं। ऐसी अफवाहों से सतर्क रहने की जरूरत है। ভাৰতত কোভিড ভেকচিনক লৈ যেতিয়াই শংকাৰ সৃষ্টি হৈছিল তেতিয়াই এইদৰে সকিয়নি দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ভেকচিনক লৈ সৃষ্টি হোৱা শংকাক অমূলক বুলি অভিহিত কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, কাৰণ সেই সময়ত অখিলেশ যাদৱৰ দৰে নেতাই ভেকচিন নলওঁ বুলি মুকলিকৈ মন্তব্য কৰিছিল। अरे जाओ भाई, अरे अपनी सरकार आएगी सबको फ्री वैक्सीन लगेगी। हम बीजेपी का वैक्सीन नहीं लगवा सकते। कोविड गोल किंतु वैक्सीन वितर्क शेष नहल। कोविड वैक्सीन वितर्क सोमवार पर लैसे नतुन रूप। प्रश्न उठिसे क्या वैक्सीन ने मृत्यु दूत आसिल, कारण ব্ৰিটেইনৰ আদালতত বিস্ফোৰক স্বীকাৰোক্তি ভেকচিন কোম্পানীৰ। ভেকচিনৰ ফলত হ'ব পাৰে ষ্ট্ৰক, হাৰ্ট এটেক। কোভিচিল্ড ভেকচিন প্ৰস্তুত কৰি উলিওৱা এষ্ট্ৰাজেনেকা নামৰ কোম্পানীটোৱে ব্ৰিটেইনৰ আদালতত স্বীকাৰ কৰিছে যে কোভিড ভেকচিনৰ ফলত ভেকচিন লোৱা ব্যক্তিৰ শৰীৰত দেখা দিব পাৰে থ্ৰম্বচিছৰ লক্ষণ। কিন্তু কি এই থ্ৰম্বচিছ? সাধাৰণ ভাষাত বুজিবলৈ হ'লে থ্ৰম্বচিছৰ ফলত মূৰত তেজৰ চেকুৰা জমা হ'ব পাৰে বা বুকুৰ বিষ হ'ব পাৰে। অৰ্থাৎ কোভিড ভেকচিনৰ ফলত হাৰ্ট এটেক, ষ্ট্ৰক আদি হ'ব পাৰে বুলি খুদ এষ্ট্ৰাজেনেকাই স্বীকাৰোক্তি দিছে। কোম্পানীটোৱে এয়া খুব কম ক্ষেত্ৰতহে হোৱাৰ সম্ভাৱনা আছে বুলি দাবী কৰিলেও এই স্বীকাৰোক্তিয়ে কেৱল ভাৰততেই নহয় সমগ্ৰ বিশ্বতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। ভেকচিন প্ৰস্তুতকাৰী কোম্পানীয়ে এই স্বীকাৰোক্তি দিবলগীয়া হৈছে কেইবাগৰাকীও ব্যক্তিৰ গোচৰৰ পাছত। ভেকচিন কোম্পানীৰ বিৰুদ্ধে প্ৰথম গোচৰ তৰিছিল জেমি স্কট নামৰ এগৰাকী ব্যক্তিয়ে। তেওঁ ভেকচিন লোৱাৰ পাছত ষ্ট্ৰকত আক্ৰান্ত হৈছিল। ইয়াৰ পাছত ভুক্তভোগী আন কেইবাগৰাকীও ব্যক্তি আদালতৰ দ্বাৰস্থ হয়। ইয়াৰ পাছতেই ভেকচিন প্ৰস্তুতকাৰী কোম্পানী এষ্ট্ৰাজেনেকাই স্বীকাৰোক্তি প্ৰদান কৰে যে কোভিড ভেকচিন লোৱাৰ পাছত ষ্ট্ৰক বা হাৰ্ট এটেকত আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে। উল্লেখ্য যে অসমৰ দৰে ৰাজ্যত কোভিড ভেকচিন লোৱাটো বাধ্যতামূলক কৰা হৈছিল। ভেকচিন নোলোৱা ব্যক্তিক এক প্ৰকাৰ সামাজিকভাৱে বয়কট কৰা হৈছিল। পুলিচ লগায়ো ভেকচিন দিয়াৰ ঘটনা সংঘটিত হৈছিল। কিন্তু লাহে লাহে সমগ্ৰ বিশ্বকে ধৰি ভাৰততো ভেকচিনৰ পাৰ্শ্বক্ৰিয়াক লৈ বিভিন্ন বাতৰি প্ৰকাশ হ'বলৈ ধৰে। হঠাৎ বুকুৰ বিষত আক্ৰান্ত হৈ মৃত্যু হোৱা বা ঢলি পৰি মৃত্যু হোৱাৰ ঘটনা নিয়মীয়াকৈ পোহৰলৈ আহিবলৈ ধৰে। কিন্তু তেনে সময়তে কেন্দ্ৰীয় চৰকাৰে উচ্চতম ন্যায়ালয়ক জনায় যে কোভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ ফলত হোৱা মৃত্যুৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে নলয়। চৰকাৰৰ এই স্থিতিক লৈ সেই সময়ত বিশেষ চৰ্চা নহ'ল। কিন্তু ব্ৰিটেইনৰ আদালতত ভেকচিন কোম্পানীয়ে দিয়া স্বীকাৰোক্তিৰ পাছত শংকিত হৈ পৰিছে দেশবাসী। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।